জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত এটা ডাঙৰ খবৰ লৈ আহিছো। জুনমনি ৰাভাৰ ঘটনাৰ তদন্ত CBI অব্যাহত ৰাখিছিল আৰু পুনৰ CBI দল গৈ লক্ষীমপুৰত উপস্থিত হৈছে। যিহেতু লক্ষীমপুৰৰ লগত জুনমনি ৰাভাৰ ঘটনাৰ লিংক আছিল বুলি সকলোৱে সন্দেহ কৰিছিল, কিয়নো জুনমনি ৰাভাৰ মৃত্যুৰ দুদিন পূৰ্বে জুনমনি ৰাভা লক্ষীমপুৰলৈ গৈছিল আৰু নকল সোণৰ ব্যৱসায়ীসকলৰ ওপৰত অভিযান চলাইছিল। এইবাৰ পুনৰ CBI এটা দল লক্ষীমপুৰলৈ ৰাওনা হৈছে। বঙালমৰা আৰক্ষী চকীৰ আৰক্ষী বিষয়াসকলৰ লগত কথা বতৰা পাতিছে CBI দলটোৱে। লগতে আজগৰ আলী আৰু বহুকেইজন নকল সোণৰ ব্যৱসায়ীক তলব কৰিছে CBI দলটোৱে, জনাই গৈছে। এই বহুত তৰ্কে ডাঙৰ খবৰ। জুনমনিৰ ঘটনাৰ ডাঙৰ খবৰ। পুনৰ লক্ষীমপুৰৰ বঙালমৰা আৰক্ষী চকীত উপস্থিত CBI দল হাজগৰ আলী আৰু কেইবাজনকো জেৰা চলাইছে CBI। কি তথ্য পাইছে লক্ষীমপুৰত CBI দলটোৱে? লক্ষীমপুৰৰ কোনোবা জড়িত আছে নেকি জুনমনিৰ হত্যাৰ আঁৰত? যিহেতু জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত লক্ষীমপুৰৰ নাম বিশেষভাৱে সাঙুৰ খাইছিলে 15 মে'ত। জুনমনি ৰাভাৰ সেই ঘটনাটো 15 মে' নিশা সংঘটিত হৈছিলে আৰু ঘটনা সংঘটিত হোৱা দুদিন পূৰ্বে জুনমনি ৰাভা লক্ষীমপুৰলৈ গৈছিলে আৰু কোনো উচ্চপদস্থ আৰক্ষী বিষয়াক নজনোৱাকৈ লক্ষীমপুৰত নিজাববীয়াকৈ অভিযান চলাইছিলে জুনমনি ৰাভাই। নিজাববীয়াকৈ নকল সোণৰ ব্যৱসায়ীসকলৰ ওপৰত অভিযান চলাইছিলে আৰু সেই তথ্য পোহৰলৈ আনিছিলে আমিনা খাতুনে। জুনমনি ৰাভাৰ মৃত্যুৰ পিছদিনা 16 মে' তাৰিখে 15 মে' নিশা জুনমনি ৰাভাৰ ঘটনা সংঘটিত হৈছে আৰু 16 মে' তাৰিখে আৱিৰ্ভাৱ হৈছিলে আমিনা খাতুন নামৰ মহিলাগৰাকী। আৰু আমিনা খাতুনে নিজকে জুনমনি ৰাভাক সহায় কৰিছিলে বুলি, নকল সোণৰ ব্যৱসায়ৰ ওপৰত অভিযান চলাবলৈ সহায় কৰিছিলে বুলি তেওঁ নিজকে পৰিচয় দিছিলে আৰু তেওঁ কেইবাটাও বিস্ফোৰক তথ্য দাঙি ধৰিছিলে লক্ষীমপুৰৰ নকল সোণৰ ব্যৱসায়ৰ ওপৰত। তেওঁ বহু তথ্য দাঙি ধৰিছিলে, তাৰোপৰি নকল সোণৰ তাৰোপৰি আৰক্ষী বিষয়াসকলৰ ওপৰতো তেওঁ বহু তথ্য দাঙি ধৰিছিলে। তাৰপিছতে ঘটনাই যেন এক উল্টামূৰ লৈছিলে আৰু CBI দলে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। CBI দলে লক্ষীমপুৰলৈ পূৰ্বেও গৈছে আৰু লক্ষীমপুৰত গৈ আমিনা খাতুন লগতে হাছিনা বেগমক পূৰ্বেও জেৰা চলাইছিলে CBI দলে আৰু এইবাৰ পুনৰ CBI দল লক্ষীমপুৰলৈ ৰাওনা হৈছে আৰু নকল সোণৰ ব্যৱসায়ী আজগৰ আলী, আমিনা খাতুনৰ পুত্ৰ আজগৰ আলী, লগতে কেইবাজনকো তলব কৰিছে বুলি জানিব পৰা গৈছে CBI দলটোৱে। আজগৰ আলী এক নকল সোণৰ ব্যৱসায়ী আৰু আমিনা খাতুনে জুনমনি ৰাভাৰ সন্দৰ্ভত এজাহাৰ দাখিল কৰিছিলে যে আমিনা খাতুনৰ পুত্ৰ আজগৰ আলী নকল সোণৰ ব্যৱসায়ী আৰু তেওঁলোকৰ পৰা টকা লৈ জুনমনি ৰাভাই জামিন দিছিলে আজগৰ আলী। কেনেধৰণৰ বিস্ফোৰক মন্তব্য কৰিছিলে আমিনা খাতুনে? আমিনা খাতুনে এজাহাৰ দিছিলে জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত আৰু তাৰপিছতেই ঘটনাই এক উল্টা মূৰ লৈছিলে আৰু CBI দলে পূৰ্বেও আমিনা খাতুনৰ পৰা স্পষ্টীকৰণ লৈছিলে, আমিনা খাতুনক মাৰাথন জেৰা চলাইছিলে, হাছিনা বেগমক জেৰা চলাইছিলে, কিয়নো দুয়োগৰাকী মহিলা এগৰাকী জুনমনি ৰাভাৰ বিষয়ে সপক্ষে কৈছিলে আৰু এগৰাকী মহিলাই জুনমনি ৰাভাৰ বিপক্ষে কৈছিলে। আমিনা খাতুনে জুনমনি ৰাভাৰ ঘটনাৰ সন্দৰ্ভত বা জুনমনি ৰাভাৰ সন্দৰ্ভত কেইবাটাও বিস্ফোৰক মন্তব্য দাঙি ধৰিছিলে। আনহাতে হাছিনা বেগমে জুনমনি ৰাভাই লক্ষীমপুৰত নকল সোণৰ ব্যৱসায়ীসকলৰ ওপৰত অভিযান চলাইছিলে আৰু নকল সোণৰ ব্যৱসায়ীসকলৰ ওপৰত তেওঁ বা দুৰ্নীতিগ্ৰস্ত লোকসকলৰ ওপৰত তেওঁ লক্ষীমপুৰত গৈ অভিযান চলাইছিলে বুলি হাছিনা বেগমে স্পষ্টীকৰণ দিছিলে। কিন্তু কোন সত্য বা কোন অসত্য সেয়া সময়ত লক্ষণীয় হ'ব। বৰ্তমান সময়ৰ এটা ডাঙৰ খবৰ যে CBI দল পুনৰ লক্ষীমপুৰলৈ ৰাওনা হৈছে। পূৰ্বেও তেওঁলোকে লক্ষীমপুৰৰ আৱৰ্ত ভৱনত বহুকেইটা দিন পাৰ কৰিছিলে, লক্ষীমপুৰত চালি জাৰি তন্ন তন্নকৈ বহু কথা নিৰীক্ষণ কৰিছিলে, আৰক্ষী বিষয়াসকলৰ লগত তেওঁলোকে সাক্ষাৎ কৰিছিলে, লক্ষীমপুৰৰ SP আনন্দ মিশ্ৰৰ লগত তেওঁলোকে সাক্ষাৎ কৰিছিলে, লগতে হাছিনা বেগম আৰু আমিনা খাতুনক তেওঁলোকে সাক্ষাৎ কৰিছিলে, তেওঁলোকৰ ওপৰত মাৰাথন জেৰা চলাইছিলে। আৰু এইবাৰ আজগৰ আলী, আমিনা খাতুনৰ যি পুত্ৰ আজগৰ আলী, যি নকল সোণৰ ব্যৱসায়ীৰ লগত নাম সাঙুৰ খাই আছে তেওঁ, সেই আজগৰ আলীক এইবাৰ CBI দলে পুনৰ তলব কৰিছে বুলি জানিব পৰা গৈছে। CBI দল যেতিয়াৰ পৰা অসমত আহি উপস্থিত হৈছে তেতিয়াৰ পৰা CBI দল অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিছে। জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত প্ৰতিটো ক্লু তেওঁলোকে পৰ্যবেক্ষণ কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছে আৰু তেওঁলোকে লক্ষীমপুৰলৈ গৈছে, লক্ষীমপুৰৰ
নকল সোণা ব্যৱসায়ীসকলৰ ওপৰত তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আমিনা খাতুনক জেৰা চলাইছে, হাছিনা বেগমক জেৰা চলাইছে, লগতে নগাঁৱত তেওঁলোকে আৰক্ষী চকী আৰক্ষী বিষয়াসকলৰ লগত কথা বতৰা পাতিছে। জুনমণি ৰাভাৰ মৃত্যুৰ পিছত, দুৰ্ঘটনাৰ পিছত যিখন হাস্পতাললৈ নিছিলে সেই হাস্পতালৰ অধ্যক্ষৰ লগত তেওঁলোকে কথা পাতিছে। জুনমণি ৰাভাৰ বাহনখন যিখন ক্ৰেনৰ সহায়ত টানি নিয়া হৈছিলে সেই ক্ৰেনৰ চালকজনৰ লগত তেওঁলোকে কথা পাতিছে। দুৰ্ঘটনাস্থলী তেওঁলোকে পৰ্যবেক্ষণ কৰিছে। তাৰোপৰি মৰিকলং থানাত তেওঁলোকে উপস্থিত হৈ মৰিকলং থানাৰ সমূহ কম্পিউটাৰ তেওঁলোকে নিৰীক্ষণ কৰিছে আৰু আই টি বিভাগৰ এটা বিশেষ দল তেওঁলোকে দিল্লীৰ পৰা লৈ আনিছে। ফৰেনচিকৰ বিশেষ দল তেওঁলোকে দিল্লীৰ পৰা লৈ আনিছে অসমলৈ আৰু সেই কম্পিউটাৰসমূহ তেওঁলোকে চালি জাৰি নিৰীক্ষণ কৰি চাইছে। মৰিকলং থানাৰ প্ৰতিটো কম্পিউটাৰ তেওঁলোকে নগাঁও আৱৰ্ত ভৱনত চালি জাৰি চাইছে আৰু যদিহে কোনো তথ্য সেই কম্পিউটাৰৰ পৰা ডিলিট কৰা হৈছে সেই তথ্য পুনৰ আনিবলৈও তেওঁলোকে আই টি বিভাগৰ বিশেষ দলক অসমলৈ আনিছে আৰু তেওঁলোকে সেয়া নিৰীক্ষণ কৰিছে। প্ৰতিটো বস্তু তন্ন তন্নকৈ তেওঁলোকে নিৰীক্ষণ কৰি আছে আৰু তাৰ ওপৰতো হয়বৰগাঁও আৰক্ষী চকী আভাজ্যোতি ৰাভা, আভাজ্যোতি ৰাভাই স্পষ্টীকৰণ দিছিলে বিশেষভাৱে জুনমণি ৰাভাৰ ঘটনা সন্দৰ্ভত যে 15 মে নিশা কি হৈছিলে বা জুনমণি ৰাভা কিমান সময়ত হয়বৰগাঁও আৰক্ষী চকীলৈ গৈছিলে আৰু এছ পি লীনাদলেক সাক্ষাৎ কৰাৰ পিছত আভাজ্যোতি ৰাভা জুনমণি ৰাভাৰ লগত আছিলে নে নাই সমগ্ৰ বিষয়ৰ ওপৰত স্পষ্টীকৰণ দিছিলে। কিন্তু আভাজ্যোতি ৰাভাৰ কথাত কিমান সত্যতা আছে সেয়াও সময়ত লক্ষণীয় হ'ব, কিয়নো শেহতীয়াকৈ যেতিয়া এটা ফোন কল ভাইৰেল হৈ পৰিছিলে অনিল ভূঞা নামৰ ব্যক্তিজনৰ, তেতিয়া সেই ফোন কলত কেইবাটাও বিস্ফোৰক তথ্য পোহৰলৈ আহিছিলে যে সেই নিশা জুনমণি ৰাভাৰ বাহনখন নগাঁও চহৰত তিনিপাক ঘূৰিছিলে আৰু সেই বাহনত আভাজ্যোতি ৰাভা আছিলে। কিন্তু আভাজ্যোতি ৰাভাৰ স্পষ্টীকৰণৰ ভিত্তিত যেতিয়া এছ পি লীনাদলে বাংলোৰ পৰা কথোপকথন কৰি তেওঁলোক ওলাই আহিছিলে তেতিয়া আভাজ্যোতি ৰাভাই নিজৰ চৰকাৰী বাহনত হয়বৰগাঁও আৰক্ষীলৈ পুনৰ ৰাওনা হৈছিলে। সেই সময়ত জুনমণি ৰাভাৰ লগত মনোজ ৰাজবংশীহে আছিলে। কিন্তু সেই অনিল ভূঞাৰ যি ফোন ৰেকৰ্ডিংটো ভাইৰেল হৈ পৰিছিলে সেই ৰেকৰ্ডিংটোত কিন্তু নগাঁৱত চহৰত তিনিপাক জুনমণি ৰাভা ঘূৰিছিলে আৰু সেই সময়ত আভাজ্যোতি ৰাভা আছিলে বুলি কৈছিলে। ৰদেৰে মৰিয়াই মৰিয়াই জুনমণি ৰাভাক হত্যা কৰা হৈছিলে বুলিও অভিযোগ উত্থাপন হৈছিলে। কিন্তু কোন সত্য বা কোন অসত্য সেয়া সময়ত লক্ষণীয় হ'ব। চি বি আই নিজৰ কাম কৰি আছে আৰু বহুতে অভিযোগো দাখিল কৰিছিলে যে চি বি আইক চি আই ডিয়ে বিপথে পৰিচালিত কৰিবলৈ কৰিছে, কিয় সেয়েহে জুনমণি ৰাভাৰ ঘটনা তিনিমাহ হৈ যোৱাৰ পিছতো কোনো ধৰণৰ তদন্ত প্ৰক্ৰিয়াৰ প্ৰতিবেদন দাখিল কৰিব পৰা নাই চি বি আই। এতিয়া কোন সত্য কোন অসত্য সেয়া সময়তহে লক্ষণীয় হ'ব। প্ৰণৱ দাস ওৰফে নালিয়া, প্ৰণৱ দাসৰ স্পষ্টীকৰণ দিছিলে প্ৰণৱ দাসে, প্ৰত্যক্ষদৰ্শী বুলি নিজকে দাবী উত্থাপন কৰিছিলে। কিন্তু সেই প্ৰণৱ দাস বৰ্তমান সময়ত ক'ত আছে, তেওঁ অন্তৰ্ধান কিয় হৈ পৰিলে, তেওঁকো কোনো আৰক্ষী বিষয়াই উচ্চ পদস্থ আৰক্ষী বিষয়াই ভয় ভাবুকি খুৱালে নেকি যে সঁচা কথা ক'লে প্ৰণৱ দাসক মৰা হ'ব বা জুনমণি ৰাভাৰ দৰেই প্ৰণৱ দাসৰ লগতো সংঘটিত হ'ব বুলি তেওঁক ভয় ভাবুকি খুৱাই অন্তৰ্ধান কৰিলে নেকি, কিয়নো প্ৰণৱ দাসে নিজ চকুৰে সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰিছোঁ বুলি নিজকে প্ৰত্যক্ষদৰ্শী বুলি তেওঁ মন্তব্য কৰিছিলে। তেওঁ সকলোৰে আগত সংবাদ মাধ্যমৰ আগত তেওঁ চি আই ডিৰ আগত স্পষ্টীকৰণ দিছিলে স্পষ্টভাৱে সেই প্ৰণৱ দাস বৰ্তমান সময়ত ক'ত আছে বা অনিল ভূঞাৰ যি কল ৰেকৰ্ডিংটো ভাইৰেল হৈ পৰিছিলে সেই কল ৰেকৰ্ডিংটোতে সত্যতা সোমাই আছে নেকি, কোনো আৰক্ষী বিষয়াই উচ্চ পদস্থ আৰক্ষী বিষয়াই ঘটনা গাপ দিবলৈ চেষ্টা কৰিছে নেকি, কিয়নো জুনমণি ৰাভাৰ মাতৃয়ে যিখন এজাহাৰ থানাত দাখিল কৰিছিলে সেই এজাহাৰতো কেইবাটাও বিস্ফোৰক তথ্য তেওঁ উল্লেখ কৰিছিলে, কেইবাজনো আৰক্ষীৰ উচ্চ পদস্থ বিষয়াৰ নাম তেওঁ উল্লেখ কৰিছিলে। এতিয়া পুনৰ এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে পুনৰ চি বি আই দল লখিমপুৰলৈ ৰাওনা হৈছে। পূৰ্বেও চি বি আই দল লখিমপুৰত গৈ উপস্থিত হৈছিলে, কেইবাদিনো জেৰা পাতিছিলে, তেওঁলোকে লখিমপুৰ আৱৰ্ত ভৱনত পুনৰ এবাৰ আজগৰ আলি লগতে কেইবাজনকো চি বি আই দলে তলব কৰিছে। সমগ্ৰ ঘটনাৰ আঁৰত কি হৈ আছে, ভিতৰি ভিতৰি ঘটনাটো কি চলি আছে বা কোনো উচ্চ পদস্থ আৰক্ষী বিষয়াই সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰিছে নেকি, সঁচাকৈয়ে চি বি আইক চি আই ডিয়ে বিপথে পৰিচালিত কৰিছে নেকি বা চি বি আই নিৰপেক্ষভাৱে কামসমূহ কৰি আছে নেকি, লখিমপুৰলৈ গৈছে এবাৰ লখিমপুৰত কিবা ক্লু পাব নেকি, লখিমপুৰৰ বঙালমৰা আৰক্ষী চকীলৈ চি বি আই দল ৰাওনা হৈছে, আৰক্ষীসকলৰ লগত কথা পাতিছে, সেই বঙালমৰা আৰক্ষী চকীৰ পৰাই কিবা ক্লু সংগ্ৰহ কৰিছে নেকি চি বি আই, সেয়া সমগ্ৰ ঘটনাৰ আঁৰত কি আছে বা তদন্ত প্ৰক্ৰিয়াৰ আঁৰত কি পাব সেয়া প্ৰতিবেদনতহে গম পোৱা যাব যেতিয়া চি বি আই জুনমণি ৰাভাৰ ঘটনা সন্দৰ্ভত প্ৰতিবেদনখন দাখিল কৰিব।